কবা কক আপনার নামটো নমস্কার মোর নাম শ্রী বিষ্ণুপ্রিয়াম ঘোষ বড় ধুনিয়া ভাল লড়া কোনটো সাবজেক্টত আকৌ বেছি নাম্বার পোৱা তুমি মা অসমীয়া নাম্বার পোৱা না আগলে আগলে ডাঙৰ হৈ কি হবলৈ মন আছে পুলিশ পুলিশ হবা তুমি খুব ভাল আৰু আৰু কি কি খাই ভাল পোৱা তুমি জলপান ভাত খাই ভাল নালাগে আরে ইমান সাংঘাতিক খোৰা হৈছে আপুনি এটা আচৰিত বস্তু ভাত হয় নেকি অ জলপান না এতিয়া এওঁ ভাত নাখায় ভজা চাউলৰ জলপান খায় তিনিদিন একেহে ভাত নাখায় এইটোতো অসমৰ অসমৰ অসমীয়া ল'ৰাই তিনিদিন ভাত নোখোৱা এইটোতো চাগে বেলেগ এটা ৰেকৰ্ড হয় অ জলপান খাই মই সুধিলো বুলিয়ে দেখিলে নাই মইতো নুসুধিব পাৰিলোহেঁতেন নহয় জানো মই কেলৈ সুধিলো আৰু ওচৰলৈ আহোঁচোন জানো এতিয়া ওচৰত বহক আপুনি বৰ ভাল ল'ৰা দেই আপুনি অঁ আপুনি জলপান খাই নাই ভাত খাই ভাল নাপায় আৰু কি কৰি ভাল পায় গান গান গোৱা নেকি আৰু কি ভাওনা কৰা ভাওনা বচন বসন্ত কোৱা উঠিলো বসন্ত কোৱা অলপ অলপ পাছলৈ যোৱা ব্যস্ততা হেতু দেৱৰাজ অৱসন্ন আজি সেয়েহে উপভোগ কৰি সেয়েহে উপভোগ কৰি অপেশ্বৰী মনোৰম নৃত্য গীত প্ৰাণ সজীৱতা আনো সেয়েহে ভাগৰুৱা মনত কিন্তু কিন্তু এয়া কি দিকপাল দিকপাল এয়া কি হৈছে দিকপাল মুখ্য দৰে আচৰণ নকৰিবা দিকপাল অপৰাহ্ন বেলা আহি হ'ল উপস্থিত তেনে স্থলত তুমিহেন তুমিহেন দিকপাল থাকোঁতেই হেব সিহঁতৰ ইমান সাহস হ'ল কেনেকৈ দেৱৰাজক উপেক্ষিলে অপেচৰাগণে ভাল হৈছে অলপ প্ৰেক্টিছ কৰিব লাগিব হয়নে নাই অঁ আপুনি অলপ কৰি দিয়কচোন কেনেকৈ হ'লে ভাল হয় দিকপালক কওঁ ন দিকপাল নিজে কয় অকলে অকলে ৰাজকাৰ্য নৈমিত্তিক ব্যস্ততাৰ হেতু দেৱৰাজ অপখন্ন অঁ দেৱৰাজ অপখন্ন আজি সেয়েহে উপভোগ কৰি অপেশ্বৰীৰ মনোৰম নৃত্য গীত প্ৰাণ সজীৱতা অনু ভাগৰুৱা মন কিন্তু কিন্তু এয়া কি দিকপাল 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 আহিব তাৰমানে তেতিয়া সেইটোৱে তাৰমানে কথাটো এইটো বচনটো মুখস্থ মাতিব নালাগে কথা পাতিব লাগে আমি যেনেকে এতিয়া কথা পাতিছো বুজিলা নহয় দেই তেনেকে প্ৰেক্টিচ কৰিবা কথা পাতি আছো আমিতো কথা পাতোতে এনেকে কৰে বাবাটো সেইটো এই বাবাটো সেইটো সেইটো ইমান স্পীড নাপাওঁ আমি এতিয়া সৰ্বসাধাৰণতে যেনেকে কথা পাতিছো ঠিক তেনেকে বচন কৰো যেনে মোৰ মুখস্থ মোৰ বচন এটা কওঁ কেনেকে কোনটো স্পীডত হ'ব ভকত বৎসল হৰি নিকৃণ ব্ৰাহ্মণময় সেৱক তোমাৰ ধন জন ঐশ্বৰ্য সম্পদ বিশাল ব্ৰহ্মাণ্ডৰ গৰাকী হেতু কৰা কৃপা দাসক তোমাৰ ৰ যেন মতে মোৰ সদা তোমাৰ দোকানীৰ আতুল পদ জানিছো জানিছো নিশ্চয় মই জগতৰ ভূমিভাৰ হৰণৰ হেতু তুমি এই জন্ম লৈছা দৈপকীৰ গৰ্ভত এই পৃথিৱীত
অত্যাচারীর অত্যাচার মখিমূর করিবর বাবে যুগে যুগে তুমি হুয়া বতা যুগে যুগে তুমি হুয়া বতা হে প্ৰভু ভকত বৎসল হৰি নিকৃণ ব্ৰাহ্মণময় সেৱক তোমাৰ ধন জল অসহ্য সম্পদ বিশাল ব্ৰহ্মাণ্ডৰ গৰাকী তুমি নাৰায়ণ কৰা কৃপা ৰাখক তোমাৰ ৰয় যেন মতো মোৰ সদা তোমাৰ দুখানি ৰাতুল কৰ জানিছো নিশ্চয় মই জগতৰ ভূমি ভাৰ হৰণৰ হেতু তুমি জন্ম লৈছা এই অত্যাচাৰী অত্যাচাৰ মুখে মোৰ কৰিবৰ বাবে যুগে যুগে তুমি হোৱা অৱতাৰ যুগে যুগে তুমি হোৱা কোনোবাই বুজি পালে হেতু কোনেও বুজি নাপায় যেতিয়া স্পষ্ট কৈছো হে প্ৰভু ভকত বৎসল হৰি স্পষ্ট হৈছে নহয় নামঘৰত ঢেৰ মানুহ থাকিব কিছুমানে চিঞৰিও থাকিব সেইবোৰলৈ চিন্তা কৰিব নাই মই তাক কৈছো তুমি ইন্দ্ৰ বুলি ভাবি ল'বা তেতিয়া আৰু এনেকে এপাক দিবলৈ চেষ্টা কৰি দিয়ক নামঘৰত তেনেকে দিয়ক দৰ্শকৰ আগত অমরাবতী অদৃশ্যময় 33 কোটি দেবতাই যার আদেশ পালিব হেতু হব ধুনিয়া ধুনিয়া একো নাই হব প্ৰেক্টিছ কৰিবা এতিয়াতো আমি এনেই এনেই আকস্মিক এটা হেৰি ভাল লাগিলে না আপোনালোকৰ ভাল লাগিলে হয় আপোনাৰ হয় হয় বাইদেউ হয় বাইদেউ ভাল লাগিলে দেই হয় ঠিক আছে যোৱা দেই নমস্কাৰ নমস্কাৰ।